আজি মই যেতিয়া ইউ এছ টি এমৰ কথা কলো গোটেইখন হুলস্থুল লগাই দিলে কিন্তু তৰুণ গগৈটো এইটো কথা কৈ গৈছিল মইতো ফাইলৰ পৰাহে পালো তৰুণ গগৈ ডাঙৰীয়াই কৈ গৈছে যে গুৱাহাটীত বানপানী হোৱাৰ মূল কাৰণ হ'ল জোৰাবাদ এতিয়া কংগ্ৰেছে মোক ডালি পাৰে তৰুণ গগৈ ল'ৰাইও মোক গালি পাৰে কয় ইউ এছ টি এমৰ নাম কিয় ললে এতিয়া বাপেকে কোৱা কথা যদি পুতেকে ভুল বুলি কয় মই কি কৰিব পাৰো কওক চবতেতো ৰাজনীতি বিচাৰি থাকিলে নহ'ব মুছলিম মানুহ হ'লে সংৰক্ষণ দিব লাগিব সেই ভাৱধাৰণাটোৰ পৰাটো আঁতৰিব লাগিব ইউ এছ ডি এমৰ মালিক যদি হিন্দু হ'লেহেঁতেন ইমান চিঞৰ বাখৰ কৰিলেহেঁতেন নেকি আজি যিটো তৰুণ গগৈয়ে কৈ গৈছে এবাৰ নহয় দুহেজাৰ পাঁচৰ পৰা চৈধ্যলৈকে মই পেপাৰ কাটিং ওলাইছো পঁচিছটা পেপাৰ কাটিং পাইছো এতিয়ালৈকে তেওঁ কৈছে মেঘালয়ে কেছ দিব লাগে মেঘালয়ে আমাক শেষ কৰিলে তেওঁ আৰু কৈছে তেওঁ অখিল গগৈকো দোষ দি থৈ গৈছে যে গুৱাহাটীৰ বানপানীৰ দোষী আনজন দোষী হ'ল অখিল গগৈ এইটো বিতৰ্কত মই নাযাওঁ কিন্তু তৰুণ গগৈ ডাঙৰীয়াই জীয়াই থাকোঁতে তেওঁ বাৰে বাৰে কৈ গৈছে যে জোৰা বাটৰ কাৰণে গুৱাহাটীত আৰ্টিফিচিয়েল বানপানী হয় তেতিয়া ইউ এছ টি এম নাছিলেই আজি এতিয়া ইউ এছ টি এমৰ মালিকজন মুছলমান সম্প্ৰদায়ৰ মানুহ হোৱা বাবে কংগ্ৰেছে এনেকৈ লাগি গৈছে উদ্ধাৰ কৰিবৰ কাৰণে যদি সেইজন মানুহ হিন্দু হ'লেহেঁতেন কংগ্ৰেছে কি কৰিলেহেঁতেন ইমান তুষ্টিকৰণ কৰিব নাপায় নহয় তাত পানী আহে নে নাই এইবাৰ পানী অহা দিনাখন আপোনালোক মোৰ লগত ওলাব ভূপেন বৰা ওলাব গৈ পেলাই মই একেলগে তাত থিয় হৈ থাকিম পানী আহে নে নাই চাব মই যুৱৰাজক নকওঁ তেওঁ টিপি পানীত ভিজিব বেয়া পাব কিন্তু ভূপেন বৰাটো মাটিৰ মানুহ ভূপেন বৰাটো মোৰ লগত যাব পাৰিব বাপেকে কোৱা কথাৰ কাৰণে এতিয়া মই বাপেকে কোৱা কথাটোৱে মই ৰিপিট কৰিছো তাৰ কাৰণেও মোক গালি দিব মই কি বেণ্ড পাৰ্টি নেকি য'তে মাৰি থাকিব মোক এইটো এটা ঢোল এটা যেনেকে পিটি থাকে মই ঢোল নেকি কাগজখিনিতো পঢ়ি লওক নিজৰ দেউতাকে কোৱা কথাকতো সন্মান কৰিব লাগে ভাই ইউ এছ এম অসমত আছে নেকি এইবিলাক কথা উত্তৰ পূবৰ গৌৰৱ হ'ব পাৰে তাতে গ'লেই গম পাব যে সোমালে মক্কাতে সোমাইছে নে গুৱাহাটীত সোমাইছে গমেই নাপায় সেইটো হ'ব পাৰে উত্তৰ পূৰ্বৰ গৌৰৱ কিন্তু অসমৰ গৌৰৱটো নহয় অসমৰ সংকট এতিয়া আমি গ্ৰীণ ট্ৰিবিউনেলতো যাম আৰু এনেকে ৰেহাই নিদিওঁতো ক'ত অপেনিং মই কোনো অপেনিং টপেনিং কৰিব নাযাওঁ দেই মোক প্ৰতিদিনৰ ফাংচন এখনত মাতিছিল কাৰণে জয়ন্ত বৰুৱাৰ অনুৰোধত তাত গৈছিলোঁ মই কোনো এইবিলাক অপেনিং টপেনিং নকওঁ দেই এইবিলাক কথা মোৰ মই নানিবই তাতে জয়ন্ত বৰুৱা ডাঙৰীয়াই ৰামনাথ কোবিন্দক মাতিছিলে গতিকে সেই অনুষ্ঠানত মই ভাগ ল'ব গৈছিলো আৰু এদিন কিবা এখন ফাংচন হৈছিল তেতিয়া মই পাঁচ হাজাৰ বহা হলটো দেখিলোঁ সিদিনাখনেই মই প্ৰতিজ্ঞা কৰিলো মই অসমত এনেকুৱা এটা হল বনাম তাতে গৈ যেতিয়া মই দেখিলোঁ যে এই অডিটৰিয়ামটো যদি ইয়াতে থাকে গুৱাহাটীৰ মানুহবিলাকে এওঁৰ ওচৰত আত্মসমৰ্পণ কৰিব অডিটৰিয়ামটোৰ লোভত সেইকাৰণে খানাপাৰাত মই মনে মনে আহি জেদ কৰি ইউ এছ টি এমতকৈ ডাঙৰ অডিটৰিয়াম বনোৱাৰ কাম আৰম্ভ কৰিলোঁ মই মানুহটো বেলেগ ধৰণৰ হয় তাত যেতিয়া গ'লো মই সুধিলোঁ প্ৰতিদিনক যে দাদা ৰামনাথ কোবিন্দক ইয়াত মাতিলে যে কলাক্ষেত্ৰত কিয় নামাতিলে বোলে এইটো অডিটৰিয়াম তিনি হাজাৰ মানুহ বহিব পাৰে মই বোলো এইটোতো বৰ ডাঙৰ কথা হ'ল এতিয়াতো মানুহবোৰ ইয়াৰ ওচৰত আহি চাৰেণ্ডাৰ কৰি দিব লাহে লাহে লগে লগে মই আহি ক'লো আমি ইয়াতে পাঁচ হাজাৰ মানুহৰ অডিটৰিয়াম বনাম অহা নৱেম্বৰ ডিচেম্বৰ জানুৱাৰী যেতিয়াই হওক আমাৰ ফাইভ থাউজেণ্ডৰ অডিটৰিয়াম আমি ইনোগ্ৰেট কৰিম যাতে মানুহ ইউ এছ ডি এমত যাব নালাগে এইটো বস্তুটো মই গ'লে লাজ লাগে নহয় মক্কা তলেদি যাব লাগে যদি আজি কথাটো তেনেকে নহ'বতো আমাৰ কথাটো হ'ল যে তাত নামঘৰো কৰক মক্কা মদিনা কৰক চাৰ্চ কৰক তিনিটা কৰক কৰিব লাগেনে নাই তাত নামঘৰ কৰিব লাগেনে নাই তাত মক্কা ৰাখিছে ৰাখক নামঘৰ ৰাখক চাৰ্চ ৰাখক তাৰ তলেদি আমি যাম তিনিটাৰ তলেদি যাম এটাৰ তলেদি কিয় যাম সেইটোৱেতো চেচ কৰি দিছে ইয়াতে ঘটনাটো হ'ল যে গোটেই পাহাৰ কাটি গুৱাহাটীক খতম কৰি দিছে আৰু তাক গৈ আমাৰ মানুহবিলাকে গৈ বচাব গৈছে সেইখন যদি হিন্দুৰ হ'লহেঁতেন গ'লহেঁতেন নেকি কংগ্ৰেছ আজি তেওঁলোকে কিয় পৰামৰ্শ নিদিয়ে যে দাদা আপুনি ইয়াত বৰদোৱাৰ গেটখনো বনাই দিয়ক দাদা ইয়াত আপুনি ডনবস্কোৰ চাৰ্চ এখনো বনাই দিয়ক তিনিটা বনাব লাগেনে নাই অসমততো তিনিটা সম্প্ৰদায়ৰ মানুহ আছে কেনেকে ই অসমৰ গৌৰৱ হ'ল চকুত কি পিন্ধি ৰাখিছে কংগ্ৰেছ বিলাকে আমাক কি বনাব খুজিছে এইটো জেহাদৰ বাপ কৰি আছে জেহাদ মই কম কৈছো আমাৰ শিক্ষা ব্যৱস্থাটো ধ্বংস কৰি আছে তাতে মই মই কলো নহয় জেহাদ মই কম কৈছো তাতে ষ্টুডেণ্টবিলাকক চাই আহিব গৈ পেলাই জেহাদৰ কি ডেফিনেশ্যন নাই যোনে আমাৰ সভ্যতা সংস্কৃতিক আক্ৰমণ কৰে তাকে জেহাদ বুলি কয় তাতে যদি বৰদোৱা নামঘৰ গেট থাকিলেহেঁতেন মইতো একো নকলোহেঁতেন গৈ ভাল লাগিলেহেঁতেন তাতে যদি চাৰ্চ এটা থাকিলেহেঁতেন ভাল লাগিলেহেঁতেন এটা বিশেষ ধৰ্ম কিয় সেইটো জেহাদ নহ'ল নেকি এটা বিশেষ ধৰ্ম কিয় এটা বিশেষ ধৰ্ম কিয় আৰু পানীটো পাহাৰটো মেঘালয়ৰ ফালে কিয় কাটি দিয়া নাই কিয় গুৱাহাটীৰ ফালে কাটি দিছে শ্লপিংটো চাব ইমান ডেঞ্জাৰ মানুহ শ্লপিংটো পিছফালেও কাটি দিব পাৰিলেহেঁতেন মেডিকেল কলেজৰ শ্লপিংটো এনেকৈ এনেকৈ কৰি দিলে পানীটো মেঘালয়ৰ ফালে গ'লেহেঁতেন শ্লপিংটো গুৱাহাটীৰ ফালে কৰি দিছে শ্লপিংটো কিয় কয় আৰু আপোনালোকেও ভাল ভাল প্ৰশ্ন সোধে বাই আপোনালোকে এটাটো কি জানো মই নাজানো এনেকৈ ক'ত অসমখনক লৈ যাব খুজিছে আপোনালোকে জানে ক'ৰবাততো অলপ অলপতো ক'ৰবাততো নিজৰ জাতিৰ প্ৰতিটো এটা আত্ম অভিমান এটা থাকিব লাগে মেডিয়া পৰ্টেলবিলাক এনেকৈ হৈ গ'লেতো অসমখন ক'ত থাকিব মই অকলে বচাব পাৰিম নেকি আপোনালোকে এটা দেখা বস্তুটো ছাৰ এনেকৈ কৈছে আৰে বৰষুণৰ দিনাখন গৈ চাই বাৰু পানী তাৰ পৰা আহে নে নাই সেইটো মোৰ মই মিছা কথা ক'লো নেকি হিমন্ত বিশ্ব শৰ্মা থকালৈকে এইবিলাকৰ বিষয়ে মাতি থাকিব নহ'লে চব গৈ তাতে ছাৰেণ্ডাৰ কৰিব মই কেনেকৈ বন্ধ কৰিম মইতো কৰ্টত যাব লাগিব কিবা কৰিব লাগিব মেডিকেল হোৱাত মোৰ আপত্তি নাই মোৰ তিনিটা আপত্তি তাতে গেটটো সৰ্বধৰ্ম হ'ব লাগে প্ৰথম আপত্তি নহ'লে আমাৰ দৰে মানুহটো তাত যাব নোৱাৰে সৰ্বধৰ্ম হ'লে চব যাব আমাৰ মন ইমান উদাৰ যে আমি ইছলাম ধৰ্মৰ গেটৰ থ্ৰ' দিও যাম গীৰ্জাৰ থ্ৰ দিও যাম নামঘৰৰ থ্ৰো দিও যাম তাতেতো কামাখ্যা মন্দিৰৰ এপ্লিকা এটাও বনাব লাগিছিল লাগিছিল নে নাই কওক আপ মই ভুল কৈছোঁ নেকি তাত গৈ আৰু নাযাওঁ বুলি প্ৰতিজ্ঞা কৰিলোঁ কাৰণে মই ইয়াত আহি অডিটৰিয়ামটো বনাব আৰম্ভ কৰিলোঁ যে ইয়াত গৈ থাকিলে মোৰ স্বাভিমান আত্ম অভিমান সব যাব আৰু আমাৰ মানুহবিলাকো গৈ থাকিব সেইকাৰণে মই ইয়াত আহি লগে লগে পাঁচ হাজাৰ অডিটৰিয়াম বনাব আৰম্ভ কৰিলোঁ যে আমাৰ এটা অডিটৰিয়াম হওক তাতে কোনো নাযাব আৰু এইটোতো অসমৰ শিক্ষা শেষ কৰি দিয়াৰ এটা ডাঙৰ ষড়যন্ত্ৰ তাত চলি আছে তাততো মেঘালয়ৰ কোনো মানুহ নপঢ়ে তাত ক'ত তাতে নম্বৰটম্বৰ কেনেকৈ হয় মোৰ তাতো ডাউট আছে তাতেতো গোটেই অসমৰ ষ্টুডেণ্টবিলাক যায় নম্বৰটম্বৰ কেনেকৈ পায় তাকো মোৰ ডাউট আছে আৰু মই মই এনেকুৱা মানুহ নহয় মই শিকামো এইবিলাক কৈ লাম নাই ভাই এনেকৈ আমাক সুবিধা দিয়ক আমি মক্কাৰ তলেদিও যাম বৰদোৱাৰ তলেদিও যাম আৰু আমি ভেটিকানৰ তলেদিও যাম কিন্তু এটাৰ তলেদি আমি কিয় যাম এইটো কওক সেইকাৰণে আজি কংগ্ৰেছ দলক মই সুধিছো যে ইউ এছ টি এমৰ মালিকজন যদি হিন্দু হ'লহেঁতেন কি কৰিলেহেঁতেন ইউ এছ টি এমৰ মালিকজন যদি ৰিণিকী ভূঞা হ'লহেঁতেন কি কৰিলেহেঁতেন সেইটো কওক তেতিয়া কি হ'লহেঁতেন নাই নাই তেতিয়া কি হ'লহেঁতেন এইটো কওক ধৰি ল'লো ইউ এছ ডি এমৰ মালিকটো ৰিণিকী ভূঞা হ'লে তেন্তে তেতিয়া কি হ'ল তেন্তে তেতিয়া ক'লেহে তেনে পানী নাহে বুলি আৰে ৰিণিকি ভূঞা শৰ্মাই যি কৰিছে তো অসমৰ ৰাইজকে দি থৈ যাব কোনো লৈ নাযায় এটা এটাকৈ যি কৰিছে অসমৰ ৰাইজকে দি গৈ আছে নিউজ লাইভো অসমৰ ৰাইজক দি থৈ যাব চব অসমৰ ৰাইজকে দি থৈ যাব মোৰ ল'ৰা ছোৱালীৰ কাৰণে একো নাথাকে সেইটো চিন্তা কৰিব নালাগে সেইটো এইটো আপোনালোকে ধৰি লওক যে ৰিণিকি ভূঞাই যিখিনি কৰিছে যেনেকৈ গণেশগুৰি মাটিটো দেখুৱাইছিল তাত এতিয়া কি হ'ল চাই বাবাৰ মন্দিৰ হৈ গ'ল মোৰ নেক্সট মাটি এটা আছে জুৰুদৰ তাত এতিয়া শিৱজীৰ মন্দিৰ এটা বনাব গৈ আছোঁ বান্দিয়া স্কুলো এসময়ত অসমৰ ৰাইজৰ কাৰণে আহি যাব ৰিজৰ্টো অসমৰ ৰাইজৰ আহি যাব মোৰ ল'ৰা ছোৱালীকটো একো নালাগে চব ইয়াতে থাকি যাব এইটো চিন্তা নকৰিব উইলখন পঢ়িলে গম পাই যাব পিছত একো একো লৈ যোৱা নাযায় খালি কাৰোবাৰ যদি উপাৰ্জন হয় টকাকেইটা কি কৰিব এতিয়া নিউজ লাইভত প্ৰফিট হ'লে টকাকেইটা পানীত পেলাই দিলেই হ'ল ৰাতিপুৱাই গৈ পেলাই এতিয়া কি কৰিব এতিয়া কিবা এটাটো কৰি থাকিব লাগিব ন জীয়াই থকালৈকে গতিকে এইবিলাক কৈ লাভ নাই এইবিলাক অসমৰ সম্পত্তি বুলি ধৰি থৈ দিয়ক যে এইবিলাক চব অসমৰ মানুহৰ কাৰণেই আহিব নিউজ লাইভো নিউজ লাইভৰ এমপ্লয়ীবিলাকেই পাব এইটো ধৰি থৈ দিয়ক যে কেতিয়াবা এইটো সমবায় হৈ যাব সকলো নিউজ লাইভৰ এমপ্লয়ী নিউজ লাইভৰ মালিক হ'ব গতিকে এইটো আপোনালোকে ধৰি থৈ দিয়ক এইবিলাক কৰি লাভ নাই আমি বেলেগ বেলেগ তেজমঙহুৰে বনা মানুহ হয় হ'ব লাহেকৈ লাহেকৈ অলপ মই বিধানসভা ৰাজ্যসভাতো হৈ যাওক তাৰপিছত আমাৰ অলপ বাই ইলেকশ্যনকেইটাৰ গতিমতিও চাই আছো কোনোবা এটা দিন ফটক কৰি মাতি দিম হৈ যাব এতিয়া চাউথ চালমাৰা মিনি বাংলাদেশ হয়নে নহয় এতিয়া ধুবুৰী মোটামুটি মিনি বাংলাদেশ হয় নে নহয় এতিয়া যদি আমাৰ বিজেপি চৰকাৰখন নাথাকে তাতে কি হ'ব শুক্ৰবাৰে স্কুল বন্ধ কৰিছিল নাই তাতে আজি মই সেইটোত লিখা নাই মই এতিয়া মুছলিম পপুলেশ্যনটো বঢ়া বুলি ক'লে কৈ দিয়ে মই ছেকুলাৰ নহয় বুলি সেইকাৰণে কালি টুইট এটা কৰি দিম মুছলিম বঢ়াৰ ঠিক আছে আপোনালোকৰ দাবীত কালি ইটো টুইট কৰি দিম হিন্দু কমিলেতো কাম কোনবা বাঢ়িব লাগিব বুদ্ধিজীৱীক এটা মূৰত কি আছে যদি হিন্দু কমে কোনবাতো বাঢ়িবই লাগিব এশৰ ভিতৰতটো সি এশই হৈ থাকিবই লাগিব না ধৰক ষাঠি আৰু চল্লিছ যদি ষাঠিটো কমে চল্লিছটোতো বাঢ়িবই লাগিব নহ'লে কেনেকৈ এশ হৈ থাকিব এইখিনিও বুদ্ধি নাই নেকি আৰু কয় বুদ্ধিজীৱী কোন বুদ্ধিজীৱীক লগ পাইছিল মইতো নাভাবোঁ তাই প্ৰথম ইউ এছ টি এমক কৈ দিয়ক যি যিবিলাকে ইউ এছ টি এমৰ দালালি কৰি আছে যে তাত এটা ভেটিকানৰো পাতক খ্ৰীষ্টানসকলৰ কাৰণে আপুনি চাওকচোন মেঘালয় এখন খ্ৰীষ্টিয়ান প্ৰদেশ কিন্তু তাত কোনো খ্ৰীষ্টিয়ানৰ একো নাই গোটেই বিজনেছটো অসমৰ মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ তাত শংকৰদেৱৰ একো নাই নামঘৰ এটা হ'ব লাগে নে নাই তাতে তো নামঘৰ এটা কৰক আৰু পাহাৰটো এনেকৈও কাটিব পাৰে নে নাই যাতে পানীখিনি মেঘালয়ৰ ফালে যায় পাহাৰটো আমাৰ ফালে কাটা মানে কি ফ্লাড জেহাদ নহ'ল নেকি পাহাৰটো আমাৰ ফালে কিয় কাটিলে আৰু কংগ্ৰেছে ইউ এছ টি এমৰ যদি মালিক ৰিণিকী ভূঞা শৰ্মা হ'লেহেঁতেন কি কৰিলেহেঁতেন সেই জবাবটো দিয়ক আৰু আজিতো নিউজ লাইভৰ ফাইনেন্সিয়েল স্থিতি আছে ইচ্ছা কৰিলে তেনেকুৱা এটা কৰিব পাৰে বাকী চেনেলতকৈ নিউজ লাইভটো বেছি চলে ইনকামো বেছি হয় গতিকে তেনেকুৱা এখন ইউনিভাৰ্চিটিটো বনাব পাৰে ইচ্ছা কৰিলে তেতিয়া কি ক'ব হয় নে নহয় মানুহৰ হোৱাইট টকা থাকিলেতো মানুহে কৰাৰ অধিকাৰ আছে তেতিয়া কি ক'ব গৈ পেলাই তাতে পাহাৰ নাই তাতে স্কুলত গৈ পেলাই হেৰি বিচাৰি আছে কি এইটো ছেটেলাইট ডাটা বিচাৰি আছে এই বাবা অলপটো ঠিক হওক এই কংগ্ৰেছকেইটা এনেকেই চেচ কৰি দিব জাতিটোক যিদিনাখন আমি নাথাকিম নহয় বিজেপি নাথাকিম সিদিনাখন আপোনালোকে বুজিব আপোনালোকৰ টিভি চেনেলবিলাকতো এডিটৰৰ পৰা এংকৰ কোন হ'ব চৰকাৰটো হ'ব বাৰু চৰকাৰ মই দেখুৱাম কেনেকে কৰে পানীৰ দিনাখনো মই মোক কোনোবা মানুহে কিবা কৈছে নেকি মোক কোনোবা মানুহে কিবা কয় নেকি কাৰণ চবেই জানে যে হিমন্ত বিশ্ব শৰ্মাই দিনে ৰাতিয়ে কিবা কৰিয়ে থাকে তেওঁলোক কোন লাইভত আহে মোৰ লাইভত মই কোনদিনাখন আহিম এইটো এতিয়া আপুনিয়ে ঠিক কৰি দিব আপুনিয়ে ঠিক কৰি দিব এই ইমানবিলাক প্ৰশ্ন গৈ ইউ এছ টি এমক সুধিব পাৰিছে আজি চাৰিদিন হ'ল আজি দহ দিন হ'ল সুধিব দম আছিলে নহয় কিয় কৰা নাই নহয় সুধিব দম আছে সুধিব দম আছে যে আপুনি ইয়াতে কিয় এনেকৈ এইখন পাতি দিলে বৰদোৱা কিয় পতা নাই সুধিব দম আছে কাৰোবাৰ কাৰোবাৰ সুধিব দম আছে ইয়াতে যেতিয়া আপোনালোকেতো আজি ইমান দিন গৈ আছে কোনে প্ৰশ্ন সুধিলে যে ইয়াতে বৰদোৱাৰ চিত্ৰ এটা কিয় নাই গেটত আজিহে মই প্ৰশ্নটো আনিলো আপোনালোকেওতো ইমান দিন দেখি আছিলে আপুনি ইয়াতে ভেটিকানৰ ফৰ্মেট এটা কিয় ৰখা নাই আপুনি এটা ধৰ্মৰ কিয় ৰাখিছে সুধিলে কোনোবা জাৰ্ণেলিষ্টে সুধিলে কোনোবা জাৰ্ণেলিষ্টে এইখন মোৰ অসম নহয় সকলোৰে অসম গতিকে চব কথাত ৰাজনীতি নকৰি এইবাৰ বৰষুণ আহিলে মোৰ লগত লাইভ নহয় আমি গোটেইবোৰ লাইভত যাম বৰষুণ আহিলে মোৰ লগত ওলাব ময়ো ভিজিম আপোনালোকেও ভিজিব কেমেৰাৰ ছুইচকেইটা অন কৰি ৰাখিব পানী আহে নে নাই নিজে পৰীক্ষা কৰিব আৰু একৰ্ডিংটি আপোনালোকৰ মালিকৰ টেষ্ট ভাল হ'লে লাইভ কৰি দিব নহ'লে নকৰিব